নমস্কাৰ, মই হেজে। আজিৰ বিষয়বস্তু হৈছে ৪৫০০ পদৰ হেল্প ইউ পি এছিষ্টেণ্ট টিচাৰৰ নিযুক্তিৰ সম্পৰ্কত। আমি সকলোৱে জানো যে বৰ্তমান সময়ত বা সেই মুহূৰ্তত যে ৪৫০০ পদৰ নিযুক্তি যে ফেব্ৰুৱাৰী মাহত হ'ব বা দিব, তাৰ কোনো ধৰণৰ গ্যাৰাণ্টি নাইকিয়া হৈ গৈছে। মেড ইন চাইনা মানে কোনো ধৰণৰ ৱাৰেণ্টি নাই, দিবও পাৰে নিদিবও পাৰে, মাজত আছে। আৰু বিহুৰ আগত আমাৰ EM ছাৰ আৰু CM ছাৰে কৈছিলে যে ৪৫০০ পদৰ নিযুক্তি ফেব্ৰুৱাৰী 10 তাৰিখত ভিতৰত কৰা হ'ব আৰু যিখিনি বাকী কাম আছে অৰ্থাৎ জেনেৰেল আৰু NCC ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামখিনিৰ কাৰণে লিষ্ট বিহুৰ পাছৰ পৰাই দিয়া হ'ব বুলি EM আৰু CM ছাৰে কৈছিলে। কিন্তু আমি দেখিলোঁ বিহু যোৱা আজি এসপ্তাহ বেছি হ'ল, 14 তাৰিখৰ পৰা আজি 22 তাৰিখলৈকে, এতিয়া সময় হৈছে 3 বজা, এতিয়ালৈকে কোনো ধৰণৰ আপডেট নাই। চ' আশা কৰিব দিছে বা দিম বুলি কোৱাৰ পাছত আশা দেখিব দিছে, তাৰপিছতে আকৌ নিৰাশ। চ' মই ভাবোঁ যে ৪৫০০ পদৰ যিটো LP UP এছিষ্টেণ্ট টিচাৰৰ বিজ্ঞাপন আছিলে, এইটো একচুৱেলি বিজ্ঞাপন নহয়, এইটো এটা কেঁকুৰা নিচিনা হৈছে, কেঁকুৰা পোৱালি নিচিনা। যেনেকৈ কেঁকুৰা পোৱালি এতিয়া মাকক ভিতৰৰ পৰা কামুৰি ফিনিছ কৰি দিয়ে নহয়, ঠিক তেনেকৈ এই ৪৫০০ পদৰ আবেদন কৰা প্ৰাৰ্থীসকলক সেই বিজ্ঞাপনটোৱে কলিজা, লিভাৰ, কিডনী চব মিহিকৈ খাই ফিনিছ কৰি দিছে। চ' আই থিংক তেনেকুৱা হৈছে। এনিৱে, এতিয়া বিষয়টো হৈছে যে লিষ্ট যেতিয়া আউট হোৱা নাই, আমিতো তাৰ কাৰণে কিবা এটা ব্যৱস্থা ল'ব লাগিব যে আমি নিযুক্তিটো ফেব্ৰুৱাৰী মাহত পাব লাগিবই। ইটছ ডিমাণ্ড, অ'কে। কিন্তু আমি এতিয়া ডিমাণ্ড বা প্ৰতিবাদ কৰিলে নহ'ব। আৰু এইটো মই ছাপৰ্টো নকৰোঁ যে ডিমাণ্ড কৰিব লাগে, প্ৰতিবাদ কৰিব লাগে, এনেকুৱা এতিয়া ৰিজাল্ট নহয়, জিৰ' আহে। কাৰণ এতিয়া মামাৰ ৰাজ চলি আছে, CM ছাৰ আছে যেতিয়া এনেধৰণৰ কামবিলাকত কোনো ৰিজাল্ট নাপায়। এতিয়া তাৰ ৰিজাল্ট হিচাপে এটা এনেকুৱা ডাঙৰ এটা ভিক জিৰ' এটা পায়। চ' তাৰ কাৰণে আমি কৰিব লাগিব যে কোনোবা এজন সাংবাদিকক প্ৰত্যক্ষভাৱে, ইনডাইৰেক্টলি নহয়, ডাইৰেক্টলি এনেকৈ এইটো কি কয়, এইটো লৈ সুধিব দিব লাগিব যে ৪৫০০ পদৰ নিযুক্তি প্ৰক্ৰিয়া সম্পৰ্কে যিহেতু গোটেইখিনি ক'ব লাগিব যে যোৱা বছৰ 8 ফেব্ৰুৱাৰী মাহতে খোলালে বা বাকী ডকুমেণ্ট ভেৰিফিকেশ্যনো হৈ গৈছে বা দুদিনমানৰ আগত আপোনালোকে কৈছিলে ফেব্ৰুৱাৰী মাহত সমাপ্ত কৰা হ'ব। চ' সমাপ্ত কৰাৰ কথা কৈছিলে বা বিহুৰ পাছৰ পৰা পিছদিনাখনৰ পৰাই যিসকল ভেৰিফিকেশ্যন বা যিখিনি বাকী কাম আছে সেইখিনি কৰাৰ কথা কৈছিলে, লিষ্ট আউট কৰাৰ কথা আছিলে, কিন্তু এতিয়ালৈকে আউট কৰা নাই। চ' ফেব্ৰুৱাৰী মাহত সেই বিজ্ঞাপনটোৰ ৰিজাল্ট দিবনে নিদিয়ে সম্পূৰ্ণৰূপে সেই বিষয়খিনি জনাই ল'ব লাগিব। সাংবাদিকজনক সেই বিষয়খিনিক সম্পূৰ্ণৰূপে ক'ব লাগিব যে এখেতক অৱগত কৰাব লাগিব, এনেধৰণৰ হৈ আছে তেনেধৰণৰ। চ' সেইখিনি বিষয়বস্তুক লৈ আপুনি এনেধৰণে প্ৰশ্ন কৰিব বুলি গোটেইখিনি প্ৰি প্লেন কৰি পেলাই ক'ব দিব লাগিব। নহ'লে অকল গৈ পেলাই যে ৪৫০০ পদৰ নিযুক্তি কেতিয়া দিব এনেধৰণে ক'লে নহ'ব। বিষয়বস্তুখিনি সম্পূৰ্ণৰূপে শুদ্ধৰূপে মানে একদম প্ৰেজেণ্টেশ্যনটো একদম ধুনীয়া হ'ব লাগিব, যাতে ৰাইট এনচাৰটো পাব লাগিব। আমাৰ ৰাইট এনচাৰটো কি যে লিষ্ট কেতিয়া আউট হ'ব বা আমি যিটো এনচাৰ বিচাৰোঁ লিষ্ট কেতিয়া আউট হ'ব আৰু নিযুক্তি প্ৰক্ৰিয়াটো ফেব্ৰুৱাৰী মাহত বা ইলেকশ্যনৰ আগত হ'বনে নাই, এইখিনিকে আমাক লাগে, বাকীটো নালাগে। চ' সেইখিনি বিষয়বস্তু টাৰ্গেট কৰি পেলাই সুধিব লাগিব। কোনো ধৰণৰ প্ৰেছ মিট, কোনো ধৰণৰ ভিজিট কৰি কোনো লাভ নাই। ভিজিট কৰিলে আপোনালোক একো লাভ নাই। আপোনালোকক জাষ্ট ক'ব যে ৱেবছাইটত ভিজিট কৰিবা, চেক কৰিবা, তাতে ন'টিচ দিলে তোমালোকে গম পাবাই, আপোনালোকে গম পাবই, তেনেকৈ চাই থাকিব দিব। এইটোতো আমি বিচৰা নাই ন। আমিও জানো যে ৱেবছাইটত কিবা এটা আপডেট কৰাৰ পিছত কিবা এটা ৰিজাল্ট আহে বা আপডেট কৰাৰ লগে লগে তাত চব, এইটোতো নৰ্মেল কথা, চবেই জানে, ইটছ নৰ্মেল। চ' আমাক লাগে যে নিযুক্তি। চ' এই প্ৰচেছটো বা সেই বিষয়খিনি অফিচত গৈ আপোনালোকে নাপায়, অফিচত এইখিনি কোৱাৰ কোনো নাই, এইটো অফিচিয়েল কথা আছে, ছিক্ৰেটৰ কথা আছে। আপোনাক তাত ভিজিট কৰিলে কৈ নিদিয়ে যে নিযুক্তি হ'ব বা আজি লিষ্ট ওলাব, তেনেকৈ নকয়। জাষ্ট আপোনাক ক'ব হোপছ ৰাখক, ৱেবছাইটত চাই থাকিব, ডেফিনেটলি ন'টিচ যাব, গম পাবা, তেনেকৈ ক'ব। কিন্তু যেতিয়া সাংবাদিক এজনক প্ৰত্যক্ষভাৱে সুধিব দিব, ডাইৰেক্টলি সুধিব দিব, তেতিয়া ৰিজাল্টটো পায়। EM বা CM ছাৰক সুধিব দিব লাগিব, বেলেগক নহয়। অ'কে, এইখিনি বিষয়
আৰু এটা কথা আপোনালোকে ফ্ৰেছ মিট দিয়াতকৈ এইখিনি কাম কৰিলে আই থিংক বেটাৰ ৰিজাল্ট আহিব চ' আই থিংক ইটছ এ ৰাইট ৱে হ'ব এইটোৰ কাৰণে চ' আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে কিন্তু সুধিব যোৱা সাংবাদিকজনক গোটেইখিনি বিষয়বস্তু জনাব লাগিব দেই এনেকৈ ক'ব বুলি ক'ব লাগিব অকল LPUP মাৰিলে নহ'ব আকৌ আগৰ দৰে LPUP 4,500টা পদৰ LPUP কি হ'ব এইটো কথা নহ'লে নহ'ব প্ৰপাৰলি বস্তুখিনি প্ৰেজেণ্টেশ্যন বা উপস্থাপন কৰিব লাগিব যাতে এনচাৰখিনি আমি পাওঁ আমি যিটো এনচাৰ বিচাৰোঁ বা যিটো আমাক লাগে সেইখিনি পাই যাওঁ চ' এইটো কাম কৰিব পাৰে আপোনালোকে কিন্তু ৰিকুৱেষ্ট কৰিব লাগিব দেই মামাক আপোনালোকে কোনো ধৰণৰ নেগেটিভ কথাক লৈ পেলাই একো কৰিব নোৱাৰে মামাক ৰিকুৱেষ্ট কৰাৰ বাদে একো উপায় নাই মামাক জনাব লাগিব CM ছাৰক বিষয়খিনি জনাব লাগিব কাৰণ CM সাধাৰণতে ডিৰেক্টৰ অফ এলিমেণ্টাৰী অফিচত কাম কৰিব আৰু একেদকলৰ নিৰ্দেশ মতে কাম কৰে নিজস্বভাৱে মন গ'লেই দিব নোৱাৰে কাৰণ গভৰ্ণমেণ্টৰ কথা আছে একেদকলৰো বহুতখিনি কথা আহি পৰে চ' আপোনালোকে এইটো কাম কৰক যাতে গোটেইখিনি বিষয়বস্তু ফেচ টু ফেচ আমি বস্তুখিনি পাওঁ চ' থেংক ইউ ছ' মাষ্ট